ৰান্ধনি ৰূপত মেধাইকা সুমন হৰিপ্ৰিয়া। নিজে ৰন্ধা খাদ্য বিতৰণ কৰিলে ৰাইজক। সোমবাৰে সমষ্টিবাসীক নিজ হাতেৰে এসাঁজ ৰান্ধি খুৱালে বিধায়িকা সুমন হৰিপ্ৰিয়াই। কেৱল ৰান্ধি খুৱাই নহয়, নিজে বিতৰণো কৰিলে খাদ্য। বিধায়িকাৰ হাতৰ সুস্বাদু খাদ্য উদৰ পূৰাই খালে সাজোৰ ৰাইজে। পিছে আপুনি বিধায়িকা সুমন হৰিপ্ৰিয়াৰ নতুন ৰূপ দেখি আচৰিত হৈছে। আচলতে সোমবাৰে আনুষ্ঠানিকভাৱে মুকলি কৰা হয় সাজু মণ্ডল বিজেপিৰ নতুন কাৰ্যালয়। কেৱল এয়াই নহয়, সাজুৰ পতনিত ভাড়ালৈ ঘৰো ললে বিধায়িকাগৰাকীয়ে। এতিয়াৰ পৰা বিধায়ক আৱাসত নাথাকে বিধায়িকা সুমন হৰিপ্ৰিয়া। মই অভয়পুৰত আজি ঘৰ লৈছোঁ, ভাল লাগিছে আৰু অন্ততঃ সকলোৱে লগ হ'ব মোক সাজু। আজি মই এতিয়ালৈকে নিজে আমি সকলোৱে লাগি ভাগি দিছোঁ আৰু যাতে সোনকালে। লগতে এতিয়াৰ পৰা সাজুৰ অলিয়ে গুলিয়ে ই ৰিক্সাত ঘূৰিব বিধায়িকা সুমন। আজিৰ পৰা আমাৰ ই ৰিক্সাত ভ্ৰমণ আৰম্ভ হ'ব। আজি প্ৰথম গুৱাহাটীত যাম আৰু কালি বাগদাদ যাম। গাড়ীৰ ভিতৰতো দেখা নাপায় আৰু গাড়ীৰ ভিতৰত তুমি সকলো জেগাতে নামিব নোৱাৰা, অন্ততঃ মোক কোনোবাই গাড়ী ই ৰিক্সাখন ৰখাই পেলাইতো সুধিব পাৰে। শুভ দিনটোত বিধায়িকাক এইদৰে ব্যতিক্ৰমী ৰূপত দেখা পাই উৎফুল্লিত হ'ল সমষ্টিবাসী। বিধায়িকা সুমন হৰিপ্ৰিয়াই ৰন্ধা খাদ্য খাই বহুতেই ল'লে শলাগ। সাজুৰ প্ৰাৰ্থী ৰাজ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট।